সো গাইস চাব পাৰে এতিয়া মোৰ নতুন এটা ঘড়ী আজি আনিলোঁ ফ্লিপকাৰ্টৰ পৰা স্মাৰ্ট ঘড়ী। নমস্কাৰ বন্ধুবৰ্গ, মোৰ অন্য এটি আনবক্সিং ভিডিঅ'লৈ আজি থাকিব আপোনাৰ এই ঘড়ীটোত আপোনাৰ নিজৰ আপোনাৰ অক্সিজেন লেভেলটো কিমান আছে সেইটো চাব পাৰিব। তাৰপিছত আপোনাৰ হাৰ্ট বিটটো চাব পাৰিব। ইয়াত আপোনাৰ সকলোবিলাক সুবিধা আছে আৰু ৱেটাৰ এইটো আছে চাইছোঁ মিউজিক গান শুনিব পাৰিব। তাৰপিছত আপোনাৰ টৰ্চ চিষ্টেম আছে, টৰ্চ জ্বলা চব চিষ্টেম আছে আপোনাৰ। এইটো মানে ঘড়ী টাইম মিলো আৰু গাইছ আৰু মই ফ্লিপকাৰ্টত আপোনাৰ 75% ডিছকাউণ্ট আছিলে। মই আপোনাৰ এইবাৰ 2000 টকাৰ ঘড়ীটো পাই গ'লোঁ। এতিয়া দাম বাঢ়ি গ'ল, এতিয়া আপোনাৰ ঘড়ীটোৰ দাম হ'লগৈ 2199 কিমান টকা হৈ গ'ল। মই কিনাৰ পিছতে দাম বাঢ়ি গ'ল। এনেই আপোনাৰ ঘড়ীটোৰ দাম আছে আপোনাৰ 7000 টকা। 1000 টকা মই এতিয়া 2000 টকাৰ ঘড়ীটো পাই গৈছোঁ। এতিয়া আকৌ মই কিনাৰ পিছত এতিয়া অনলাইন চাইছোঁ, এতিয়া আপোনাৰ বাঢ়ি গ'ল 2199 টকা। আপোনালোকে জল্দি যাওক কিনক। মই আপোনালোকৰ ডেছক্ৰিপশ্যনত লিংকটো দিয়া থাকিব ফ্লিপকাৰ্টৰ।